হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগত। আজিৰ ভিডিঅ'টো হ'ল যিসকলে টিকটক বহুত ভাল পায়, টিকটক কৰে যিসকলে, তেওঁলোকৰ বাবে আজিৰ ভিডিঅ'টো। তো সম্পূৰ্ণ ভিডিঅ'টো চাব। টিকটক কেনেকুৱা নতুন এটা এপছ আছে, সম্পূৰ্ণ টিকটকৰ দৰে আপোনালোকে টিকটক যেনেকৈ ইউজ কৰিছিলে তেনেকুৱা ইউজ কৰিব পাৰিব, সম্পূৰ্ণ টিকটকৰ দৰে, কিন্তু নামটো অলপ বেলেগ, স্নেক ভিডিঅ'। তো মই আপোনালোকক দেখাই আছোঁ ডাউনলোড কৰি। সম্পূৰ্ণ টিকটকৰ দৰে আপোনালোকে ডাউনলোড কৰি ইউজ কৰিব পাৰে। মই অলৰেডি ইউজ কৰি আছোঁ। স্নেক ভিডিঅ' এই ওপৰত যিটো আছে স্নেক ভিডিঅ', মই অলৰেডি ডাউনলোড কৰি থৈছোঁ। আপডেট দেখাই আছে এতিয়া। আপোনালোকে ডাউনলোড কৰি ল'ব। লোৱাৰ পাছত মই অ'পেন কৰি দেখাম। এইটো অ'পেন কৰি ল'ব। স্নেক ভিডিঅ' এনেকুৱা এটা ইণ্টাৰফেচ চাই পাব। এইটো ছেম টিকটকৰ দৰেই ভিডিঅ' চাই থাকিব পাৰিব। ইয়াত আপুনি ফেচবুক বা মোবাইল নাম্বাৰ বা ইমেইলেৰে আপুনি ইয়াত চাইন আপ কৰি ল'ব। কৰি লোৱাৰ পাছত চাই থাকিব পাৰিব সম্পূৰ্ণৰূপে ইয়াত ভিডিঅ'। টিকটকৰ দৰে ছেম, লাইক, কমেণ্ট, শ্বেয়াৰ সকলো টিকটকৰ দৰে ফ'ল'। মই চাইন আপ কৰা নাই এতিয়ালৈকে। সম্পূৰ্ণ টিকটকত দি আপোনালোকে চাই ল'ব পাৰে। টিকটকৰ ভিডিঅ'বোৰ ইয়াত আহে। যিসকল টিকটকত ভিডিঅ' কৰিছিলে, টিকটক ষ্টাৰ আছিলে, সেইসকল ইয়াতো আছে, টিকটক ভিডিঅ' বনাই আছে। আপোনালোকে ইউজ কৰিব পাৰে, ভিডিঅ' বনাব পাৰে। বহুত ধুনীয়া এপ। ৰেটিঙো বহুত ভাল, 4.3 ৰেটিং। তো ভিডিঅ'টো আজি ইমানেই আছিলে, সৰু মোৰ ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কৰি দিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। মই এনেকুৱা ভিডিঅ' মই আপোনালোকৰ আগত সদায় লৈ আহিম। তো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে বহুত বহুত ধন্যবাদ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এটাকে ছাবস্ক্ৰাইব কৰি যাব আৰু এটা লাইক কৰি যাব। ধন্যবাদ।